কোকৰাঝাৰ জিলাৰ গোহাইগাঁৱৰ এজন ছাত্ৰ সাপ্তাগামস্থিত শংকুশ নদীৰ ৰেল লাইনৰ দলঙৰ ওপৰেদি চাইকেলেদি পাৰ হোৱাৰ সময়ত দলঙৰ পৰা সৰি পৰি সন্ধানহীন হয়। ছাত্ৰগৰাকী সাপ্তাগামৰ অন্তৰ্গত 2 নং বালাপাৰা গাঁৱৰ নিবাসী হৰহুদ্দিন শেখৰৰ পুত্ৰ নূৰ মহম্মদ বুলি জানিব পৰা গৈছে। আজি ৰাতিপুৱা 7 মান বজাত ছাত্ৰগৰাকীয়ে ঘৰৰ পৰা তেওঁৰ আন 3গৰাকী সহপাঠীৰ সৈতে সাপ্তাগামস্থিত শংকুশ নদীৰ ৰেল লাইনৰ দলঙৰ ওপৰেদি টিউচন পঢ়িবলৈ যোৱাৰ সময়তে এই ঘটনা সংঘটিত হয়। সহপাঠী 3গৰাকী ছাত্ৰজনক উদ্ধাৰ কৰাৰ চেষ্টা চলাই যদিও বিফল হৈ ততাতৈয়াকৈ ওচৰৰ ৰাইজক অৱগত কৰে। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজৰ সহযোগত SDRF বাহিনীয়ে ছাত্ৰগৰাকীক উদ্ধাৰ অভিযান চলাই যদিও এতিয়ালৈকে নাই কোনো সাংসূত্ৰ। অতি সোনকালে চৰকাৰে যাতে ৰাইজৰ যাতায়াতৰ বাবে এখন ভাল দলঙৰ ব্যৱস্থা কৰে তাৰ বাবেই দাবী জনাইছে বিভিন্ন দল সংগঠনে। বজাত এটা লৰাই ইয়াৰ পৰা যাই আছিলে টিউচন লৈ, চাৰিজনে একলগত যাই আছিলে, তাৰ মাজতে এটা লৰাই ইয়াৰ পৰা পিছলি খাই পৰি গ'ল। এইখন ব্ৰিজৰ পৰা যিটো চাপৰগ্ৰামৰ যিটো ৰাস্তাৰ যিটো ৰেলৱে ব্ৰিজ বালাপাৰা আৰু চাপৰগ্ৰাম সংলগ্ন যিটো ব্ৰিজ আছে, সেই ব্ৰিজৰ পৰা তেখেতে পিছলি পৰি গ'ল। ল'ৰাজনৰ নাম হ'ল নূৰ মহম্মদ আলী। তেখেতে পৰাৰ পিছত তাৰপিছত 3জন আৰু আছিল লগৰীয়া তেওঁৰ লগত, কিন্তু তেখেতসকলে বিচাৰিবলৈ গৈছিল কিন্তু পোৱা নাই। তেখেতে এতিয়ালৈকে নিখোজ হৈ আছে, তেখেতৰ মৃত্যু দেহলৈকে এতিয়ালৈকে মানে উদ্ধাৰ হোৱা নাই। গতিকে এইটো এটা দুৰ্ভাগ্যজনক কথা, অত ধৰণৰ গুৰুত্ব লোৱা নাই। তেখেতে কেতিয়াও ৰাইজৰ লগত কোনো বুজ ল'বলৈ অহা নাই। তেখেতে এই বাট বা ৰাস্তা ঘাট যিবিলাক আছে এইবিলাকৰ ক্ষেত্ৰত তেখেতৰ কোনো ভূমিকা নাই। তাৰ লগে লগে আমাৰ BBF-ৰ যি MLA আছে ৰবিৰাম নাৰ্জাৰী, তেখেতেও হেমাহি কৰিছে। তেখেতেও ৰাইজৰ লগত কোনো ধৰণৰ বুজ লোৱা নাই। তেখেতে এই বাট আৰু ব্ৰিজ আৰু ৰাস্তা দালঙৰ কাৰণে একো চিন্তা কৰা নাই। গতিকে আমি চৰকাৰক দাবী জনাইছোঁ, অনতিপলমে ইয়াৰ বিহিত ব্যৱস্থা ল'ব লাগে। আৰু যিজন ল'ৰা আজি নূৰ মহম্মদ আলিয়াই ইয়াৰ পৰা পিছলি খাই তেখেতে মানে নিৰুদ্দেশ হৈ আছে, পানীৰ তলত নিৰুদ্দেশ হৈ আছে, অতি সোনকালে ইয়াক মানে বিহিত ব্যৱস্থা কৰি ইয়াক মানে খুজি ওলাব লাগে। তেওঁ যদি মৃত্যু আছে, মৃত্যুদেহটো আমাক লাগিব, আৰু যদি নহ'লে যদি জীয়াই আছে তেনেহ'লে জীৱিত তেখেতক আমাক লাগিব। তাৰ লগে আমি ক'ব বিচাৰিছোঁ, চৰকাৰক দাবী জনাব বিচাৰিছোঁ, যদি তেওঁলোকে আমাৰ ৰাইজৰ ফালৰ পৰা যি দাবী আছে সেই ল'ৰাক যদি মানে তেওঁলোকে যদি খুজি নোলায়, তেনেহ'লে আমি ৰাইজে ইয়াৰ পৰিপ্ৰেক্ষে ভয়াৱহ আন্দোলন গঢ়াই তোলাৰ কাৰণে বাধ্য হ'ম। কাৰণ সাধাৰণ ৰাইজৰ জীৱন যাই আছে, চৰকাৰে অকল কৈ আছে আমাক শান্তি লাগে, শান্তি লাগে। আজি তেওঁৰ দেউতা ইয়াতে বহি কান্দি আছে। যদি আপোনালোকে শান্তি দিব বিচাৰিছে, এই দেউতাজনক দিয়ক, এই মাতৃক দিয়ক। গতিকে কোনোবা মাতৃৰ ল'ৰা হেৰুৱাইছে আজি, গতিকে আজি তেওঁলোকে যদি তেওঁ যদি মাতৃ এজন মাতৃ যদি তেওঁৰ ল'ৰা হেৰুৱাইছে, আগন্তুক দিনত হয়তো আৰু আগন্তুক দিনত আৰু ল'ৰাই এনেকৈ ইয়াতে নিৰুদ্দেশ হৈ যাব পাৰে। কাৰণ এনেকুৱা অৱস্থাত মৰণ ফাণ্ডৰ মাজত এইখন মানে ব্ৰিজ অৱস্থিত হৈ আছে। ইয়াতে ৰেল ব্ৰিজ অকল দিয়া আছে, কিন্তু ফুট ব্ৰিজ একো নাই। ৰাইজে ইয়াৰ পৰা যাতায়াত কৰিব লাগে, এইটো বৰ দুৰ্ভাগ্যজনক কথা, অতি দুৰ্ভাগ্যজনক কথা। আমি বিগত দিনৰ পৰা আমি এই অঞ্চলৰ হাজাৰ হাজাৰ ৰাইজ আৰু লগতে এই অঞ্চলৰ দল সংগঠনৰ লগতে ABMC-এ আমি বাৰম্বাৰ দাবী কৰি আছোঁ। BTC কৰ্তৃপক্ষ আৰু অসম চৰকাৰৰ ওচৰত আমি দাবী কৰি আছিলোঁ যে বিগত দিনৰ পৰা যিহেতু চাপৰগ্ৰামৰ পৰা বালাপাৰালৈকে সংলগ্ন এখন পকী দলং হ'ব লাগে। এই দলঙৰ কাৰণে আমি বাৰম্বাৰ দাবী কৰাৰ পিছতো আজিলৈকে চৰকাৰে ইয়াৰ কোনো গুৰুত্ব আৰোপ নকৰিলে। তাৰ ফলত আজি চাওক আপুনি, আজি ৰেলৱে ব্ৰিজৰ ওপৰত যদি ইমান হাজাৰ হাজাৰ মানুহ যান বাহন কৰিব লাগে, ইয়াৰ ফলত আজি এই যে এটা ল'ৰা যে আজি দুৰ্ঘটনাৰ সন্মুখীন হ'ব লগা হ'ল, বা আজি ইয়াৰ আজিলৈকে কোনো নিৰুদ্দেশ হৈ আছে যিহেতু কোনো খা খবৰ নাই, ইয়াৰ যে কি হ'ব নহ'ব এইখিনি এতিয়ালৈকে আমি ক'ব নোৱাৰোঁ। আৰু লগতে আমি আৰক্ষী প্ৰশাসনকো দাবী উত্থাপন কৰিছোঁ যে যিহেতু ঘটনাখিনি ঘটাৰ পিছতো এওঁলোকেও যে লেহেমীয়া বা পলমকৈ আহিছে, তাৰ কাৰণে এওঁলোককো আমি দাবী কৰিছোঁ যে আগন্তুক দিনত যেন এনেকুৱা ধৰণৰ ঘটনা নঘটে। তাৰ কাৰণে আপোনালোকেও চৰকাৰ তথা গভৰ্ণমেণ্টক প্ৰেছাৰ ক্ৰিয়েট কৰি হ'লেও ইয়াত এখন পকী দলঙৰ ব্যৱস্থা কৰিব লাগে।